পোন্ধৰ পোন্ধৰ হব যেন লাগিছে, ইমান বেছি ৰ'দ পৰিছে। 31-32 ওপৰত হ'ব যেন লাগিছে গৰমটো। টেকনিকত কাম নকৰিলে মানে কষ্ট হয় বেছি। আরে কেনা ক্যা চাহতে হো? গুড মৰ্ণিং ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ ৱেলকাম জনাইছো। আজি ইমান বেয়া কালাৰ ৰ'দ দিছে, মানে মানে অৱস্থা বেয়া হৈছে। আকৌ মানে মোক কালাৰৰ কাম কৰিব লাগিব আজি। যোৱাকালি ভিডিঅ' আপোনালোকক দেখাইছিলো যে ফ্ৰেম আনিছো বুলি, তাৰ আগতে মানে দেহাকো থৈ আহিলো কলেজলৈ, আৰু গাহৰি দানাও দিব আছে। ডেইলি ৰুটিনে আৰু মোৰ, কিয় ইমানকে কি কওঁ আৰু, মানে ভালেই হোৱা নাই এইকেইদিন, মানে ভাল ভিডিঅ' দিব পৰা নাই। আপোনালোকক মই কৈছিলোঁ যোৱাকালি, মানে কাম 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 বুলি লাগি থাকোঁতে লাগি থাকোঁতে মানে সময় নোহোৱা হৈছে। ভিডিঅ' ল'ব নোৱাৰিব পাৰোঁ মই, জাষ্ট ওপৰৰ পৰা আপোনালোকক দেখুৱাম আৰু। গাহৰি দানাটো দিলোঁ, দিয়াৰ পাছত এতিয়া মানে আকৌ বজাৰ ওলাই যাওঁ। মানে নহৰু লৈছিলোঁ কি মানে বেচিবলৈ কাৰণে, মানে 2 টকা তেনেকৈয়ে পাব লাগিব, হয় নাই? তো মানে লোকেল নহৰু হয়, তো সেইটো ল'বলৈ গ'লোঁ। এতিয়া নহৰু লৈ লোৱা হ'ল, তাৰপিছত এতিয়া ঘৰলৈ গৈ লওঁ। ঘৰত মই কামবোৰ কৰিলোঁগৈ, ঘৰত আহি পালোঁ আৰু লোড কৰিলোঁ। আৰু যিহেতু অলৰেডি 10-15-20 কেজিমান মানে বুকিং হৈ গ'ল, অলপ পাছত দিবলৈ যাম। এতিয়া ৰঙৰ কাম কৰিলোঁ দেই। প্ৰথমতে চিৰিজ মাৰিলোঁ, এয়া চাওক, আৰু কেইটামান বাহিৰত ওলাই থৈছোঁ। এবাৰে ভাগলৈ গৈছে আৰু দৌৰি দৌৰি। চিৰিজ মাৰিলোঁ, চিৰিজ মৰাৰ পাছত তাৰপিছত সেই প্ৰাইমাৰ মৰা ষ্টাৰ্ট কৰিম আৰু। সেইদিনাখন সমান মামৰ নাই, তো সেইকাৰণে মানে ওপৰা ওপৰি মাৰিম আৰু। এই চিৰিজ মাৰিব নাই নহয়, সেইকাৰণে বেছি কষ্ট নাই। আৰু কালাৰ মাৰোঁতে অকণমান কষ্ট হ'ব আৰু, মানে কাৰণ মানে কিবাকৈ আছে, অলপ বেলেগ বেলেগ টাইপ আছে। গেটটো হ'লে মানে একদম ডাইৰেক্ট ইজিলি কৰিব পাৰিছিলে। এতিয়া আৰম্ভ কৰোঁ আৰু। এই ওপৰা ওপৰি মামৰে নাই ইয়াত, হ'লে ওপৰা ওপৰি মাৰি দিওঁ আৰু যাতে মানে প্ৰব্লেম নহওক। এই ইয়াত লাগে, ইয়াত আছে অকণমান, ফোন ধৰি দিব লাগে, কোনো নাই। সেইকাৰণে মোৰ ভিডিঅ' বেছি ল'ব নোৱাৰিম, মই যিমান পাৰোঁ মই চেষ্টা কৰিম আৰু ল'বলৈ কাৰণে দেই। চিৰিজ মৰা হৈ গ'ল, তাৰপিছত প্ৰাইমাৰ মাৰিম আৰু ৰেষ্ট কৰি লৈছোঁ। পুৰা ৰ'দ মানে আজি পুৰা বেছি, বহুত বেছি গৰম পৰিছে আজি। এতিয়া সময় 11টা বাজিছেহি, দেহাই আজি হেল্প কৰিব নোৱাৰিব আৰু, কাৰণ তাই কলেজ গৈছে। তাই ফ্ৰী থাকিলে মানে অভিয়াছলি হেল্প কৰে, নকৰা নহয়। তাই বেছিভাগ থাকে, বহুত বেছি ভাল লাগে আৰু। কামটো কৰি লওঁ সোনকালে ৰ'দ দিয়া সময়তে। আকৌ মানে আজি ভীম ঘাটিব ওপৰত, তো সেইকাৰণে প্ৰাইমাৰটো মাৰটো মই প্ৰিফাৰেঞ্চ লৈ আছোঁ ফাৰ্ষ্টত। কৰাটো বাৰু টেনশ্যন নাই, সোনকালে শুকাই যাব ৰ'দত, কিন্তু ভীম যে ঘাটাৰ আগতে মানে কমপ্লিট কৰাটো বেছি ভাল হ'ব, সেইকাৰণে এটা প্ৰাইমাৰটো মাৰি লওঁ দেই। প্ৰথমতে থিনাৰ আৰু কালাৰ মিক্স কৰি লৈছোঁ, নিজৰ কাৰণে অকণমান থৈ দিব লাগিব হাতটো ধুবলৈ কাৰণে। তো সেইকাৰণে মানে কষ্ট হয় ওলাওঁ গুচাবলৈ। সেইদিনাখন গম পালে আপোনালোকে কি মানে গ্ল'ভছ লগাই কৰিলে মানে লাভ নাই, আৰু আৰু ব্ৰাছ ৰেডি কৰিলে মানে বেছি সময় লয়। আপোনালোকে বহুত কমেণ্ট কৰিছিলে বাৰু ব্ৰাছ ৰেডি কৰিলে বেছি ভাল হয় বুলি, ভাল হয় কিন্তু সোনকালে শেষ নহয় মানে, তো টাইম লাগে বহুত। তো সেইকাৰণে ভাবিছোঁ লাইক ব্ৰাছ ৰেডি নকৰোঁ, ডাইৰেক্ট কাপোৰ ৰেডি কৰিম আৰু। আজিও কাপোৰত কালাৰ দিয়ালোঁ, তাৰপিছত এতিয়া আৰম্ভ কৰিম আৰু, যিমান পাৰোঁ সোনকালে শেষ কৰিলে বেছি ভাল হ'ব ন। মায়ে কৈছে ৰ'দত কাম নকৰিবলৈ কাৰণে ছাতি ল'বলৈ কৈ আছে, তো ছাতিয়ে লৈ আহিলোঁ নেকি, মানে বহুত বেছি ৰ'দ পৰিছিলোঁ, বেমাৰ হোৱা চান্সেছ বহুত বেছি আছে। হোৱাৰ পাছত ছাতি লৈ লওঁগৈ, বেয়া ৰ'দ পৰিছে অ' আজি, তিতা ফটা ৰ'দ দিছে। এডাল মৰা হ'ল বাৰু, এয়া চাওক। তাৰপিছত মায়ে কৈছিলে ছাতি ল'বলৈ, ছাতি ল'লে মানে প্ৰব্লেম হ'ব, কাৰণ এইটো ছাতিক চম্ভালিম নে মানে নিজক চম্ভালিম, তো সেইকাৰণে চাৰে জেগালৈ মানে বা চাৰিডালমান থয়, তাত মানে কি হয় ন ইজিলি কৰিব পাৰি আৰু, বা দুটা ছাইড ছাইডে লগাই যাতে মানে বালি নালাগক বুলি আৰু কালাৰত। তাত যিহেতু দাদাই হেল্প কৰি আছে, মদিদা, তো যিহেতু কথা এটা জনাব বিচাৰিছোঁ, সেইদিনা আমি কৈছিলোঁ যে বৰা বুলি জোকাইছিলোঁ যে, এতিয়া বৰা নহ'ল আৰু, বিয়া পাতিলে। কামটো কৰিলোঁ চাৰে জেগাত কৰাটো নিচিনা নহয়, কামে কাম, আপোনালোককতো কৈয়ে থাকোঁ কাম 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 বুলি কৈ, আপোনালোকক চাগে মই বৰে কৰাই দিছোঁ আৰু। তো এতিয়া লাগিলেও অলপমান দেই, নাই কাপোৰো ধৰি দিবলগীয়া নাই, আমাৰ মদিদা ধৰি আছে ইজিলি, এতিয়া ইমান কষ্ট নহয় আৰু, চায়ো হয় আৰু সহজো হয়। টেকনিকটো গম পোৱা নাছিলোঁ, এইটো নিঞ্জা টেকনিক দেই, এনেই আৰু দেই, বেয়া চেয়া নাপাব।
Tomo aja video besi dikulian aku ruaru. Aja video ini mantan kubisa. Till then, bye bye and good night and take care.